অসম জাতীয় পৰিষদ দলৰ সভাপতিৰ দায়িত্ব লোৱাৰ পিছত প্ৰথমবাৰৰ বাবে গুৱাহাটীত উপস্থিত হোৱা লুৰিণজ্যোতি গগৈক উষ্ম আদৰণি জনাই দলীয় কৰ্মকৰ্তাসকলে। সুদীৰ্ঘ বাইক ৰেলীৰে খানাপাৰাৰ পৰা আদৰি নিয়ে সভাপতিজনক। উপস্থিত হৈ সাংবাদিকে হিমন্ত বিশ্ব শৰ্মা সম্পৰ্কে সোধা প্ৰশ্নৰ উত্তৰত তেওঁৰ কথাৰ উত্তৰ দিয়াৰ কোনো যুক্তি নাই বুলি কয় লুৰিণজ্যোতি গগৈ। এইবোৰ কথা, এনেকুৱা ব্যক্তিৰ কথা আচলতে উত্তৰ দিয়াৰ কোনো যুক্তিযুক্ততা নাই। তৰল পাতল কথাৰে সমাজ পৰিচালিত নহয়, আমি গভীৰ চিন্তা চেতনাৰে সমাজখন আগবঢ়াই লৈ যাব খুজিছোঁ, ছিৰিয়াছ কথা বতৰা। ৰাষ্ট্ৰীয় দলৰ পৰিৱৰ্তে সকলো আঞ্চলিক দলৰ লগত মিত্ৰতাক লৈও চিন্তা চৰ্চা চলি থকাৰ কথাও উল্লেখ কৰে লুৰিণজ্যোতিয়ে। ৰাষ্ট্ৰীয় ৰাজনৈতিক দলবোৰৰ বুকুচাত উঠা যিবোৰ ৰাজনৈতিক দল আছে তেওঁলোকক বাদ দি স্বাভিমানী স্বতন্ত্ৰ জাতীয় চেতনাৰে পৰিচালিত যিবোৰ ৰাজনৈতিক দল আছে তেওঁলোকক ঐক্যবদ্ধভাৱে আমি আগবাঢ়ি যাম আৰু সকলোৱে সন্মিলিতভাৱে এই অশুভ শক্তি, অপশক্তি, জাতিদ্ৰোহী চিন্তা কৰা এই শক্তিসমূহক অসমৰ মাটিৰ পৰা পুলিয়ে পোখাই উৎখাত কৰিব। অসম জাতীয় পৰিষদে সাম্প্ৰদায়িকতাৰ পৰিৱেশ নাইকিয়া কৰি গুণগত ৰাজনৈতিক পৰিৱেশ গঢ়ি তুলিব বুলিও মন্তব্য কৰে লুৰিণজ্যোতিয়ে। অসম জাতীয় পৰিষদে অসমৰ প্ৰতিটো জাতি, জনগোষ্ঠী, ভাষা ভাষী, ধৰ্মাৱলম্বী লোকক লৈ সাম্প্ৰদায়িকতাৰ পৰিৱেশ নাইকিয়া কৰি হিন্দু মুছলমানৰ যিটো ধৰ্মীয় উন্মাদনৰ ৰাজনীতি, ভূত বেংগৰ ৰাজনীতি, এইবোৰ নাইকিয়া কৰি গুণগত ৰাজনীতিৰ পৰিৱেশ এটা তৈয়াৰ কৰিব য'ত প্ৰতিটো জাতি, জনগোষ্ঠীয়ে মৰ্যাদা সহকাৰে জীয়াই থকাৰ পৰিৱেশ পাব। বিনামূলীয়া চাউল খোৱা চৰকাৰখনে বাকীবোৰ সামগ্ৰীৰ মূল্য কিয় নিয়ন্ত্ৰণ কৰিব পৰা নাই বুলিও প্ৰশ্ন কৰে লুৰিণজ্যোতিয়ে। জনগণৰ প্ৰশ্ন যে বিনামূলীয়া চাউল খোৱাৰ পিছত 60 টকাৰ আলু কিয়, 80 টকাৰ পিঁয়াজ কিয়, 160 টকাত মিঠাতেল কিয়, 3 গুণ খাজানা বৃদ্ধি কিয় হ'ল, 23 লাখ চাকৰি নিবনুৱা চাকৰি কি হ'ল, চাকৰি ওলালেই দুৰ্নীতি ভ্ৰষ্টাচাৰ সদনটোখনৰ অভিযোগ কিয় আহে, বান গৰাখহনীয়া সমস্যা কিয় স্থায়ী সমাধান নহ'ল, এতিয়ালৈকে ব্ৰহ্মপুত্ৰ খনন কিয় নহ'ল, দুইপাৰা এক্সপ্ৰেছ হাইৱে কিয় নহ'ল, কৃষকসকলৰ সমস্যা কিয় নহ'ল, গাঁৱে গাঁৱে জলসিঞ্চন হ'ব বুলি কৈছিল, এইবোৰ উত্তৰ লাগে, এইবোৰ উত্তৰ দিয়কচোন। গুৱাহাটীত উপস্থিত হোৱা সভাপতি লুৰিণজ্যোতি গগৈক অসম জাতীয় পৰিষদৰ সমৰ্থকসকলে আন্ধৰবালিত পুষ্পবৃষ্টিৰে আদৰণি জনোৱাৰ লগতে সম্বৰ্ধনাও জনায়। গুৱাহাটীৰ পৰা সৰফৰাজ খানৰ প্ৰতিবেদন, ইষ্টমজো অসম, নৰ্থ ইষ্ট। Don't forget to like, share and subscribe to East Mojo. For any queries, put them down in the comments section below and press on the bell icon for notifications.